সকলোকে আমাৰ চেনেল লাইভ ঢুকালৈ মই মেছেজ কৰে স্বাগত জনাইছোঁ। বিশেষ কিছুমান অসুবিধাৰ কাৰণে আপোনালোকৰ মাজলৈ আমি নিউজবিলাক দিব পৰা নাই, তাৰ বাবে যথেষ্ট দুখিত। আজিৰ পৰা যিমান পাৰোঁ আপোনালোকক ডেইলি বেচিছত আমি নিউজ প্ৰভাইড কৰিম। গতিকে আজি তাৰ মাজতে মই পুনৰবাৰ সকলোকে, এতিয়ালৈকে যদি আপোনালোকে লাই ঢুকা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ সেই বেল আইকনটো টিপিবলৈ অনুৰোধ কৰাইছোঁ। এতিয়া কথাটো হৈছে যে আমাৰ পেট্ৰলৰ ডিজেলৰ যিটো প্ৰাইচ, যিটো দাম, সেইটো বৃদ্ধি হৈছে, যোৱাকালিৰ পৰা বৃদ্ধি হৈছে। প্ৰায় কিমান বৃদ্ধি হৈছে, কিহৰ কাৰণে হৈছে, এই সকলোখিনি কথা থুলমূলকৈ আপোনালোকক এটা বাতৰি হিচাপে দিবলৈ যত্ন কৰিম। আহক তেতিয়াহ'লে আৰম্ভ কৰোঁ আমি আজি এই ছেশ্যনটো। এতিয়া কথাটো হৈছে আমাৰ যি পেট্ৰলৰ ডিজেলৰ প্ৰাইচ আছে, সেই প্ৰাইচটো বহুতে গৈ আছিল যে ইউ পি ইলেকশ্যন, পাঞ্জাৱ ইলেকশ্যন যি হৈ গ'ল, ইলেকশ্যনবোৰ গোৱা ইলেকশ্যন, তাৰ পাছতে বাঢ়িব, কিন্তু বহুদিন বঢ়া নাছিলে। আৰু হয়তো আপোনালোকে যদি জিঅ'পলিটিক্সৰ নিউজবিলাক চাই থাকে তেতিয়া গম পাব যে আমাৰ ৰাছিয়াই আমাক 25% মান ডিছকাউণ্টত তেলবিলাক দিম বুলি কৈছে, যিটো মানে খাৰুৱা তেল, যিটো কেঁচা কেঁচা তেলটো আমাক দিম বুলি কৈছে। তো বহুতে কৈ আছিল যে সম্ভৱ, সেইকাৰণে প্ৰাইচটো বঢ়া নাই, কাৰণ ইণ্টাৰনেশ্যনেল লেভেলত যিটো প্ৰাইচ বাঢ়ি আছে, যদি ৰাছিয়াই আগৰ প্ৰাইচটোতে দিয়ে, তাৰমানে এতিয়া যিটো প্ৰাইচ বাঢ়িছে তাৰ পৰা 25% ডিছকাউণ্ট কৰি আল্টিমেটলি সেই আগৰ প্ৰাইচতে যদি ইণ্ডিয়াক দি থাকে, আৰু ভাৰতেও সেইটো ক্ৰয় কৰিবলৈ সকলোখিনি কাম কাজ সম্পূৰ্ণ কৰা হৈছে, ৰাছিয়াৰ পিছতে ইৰানেও দিম বুলি কৈছিলে। গতিকে বহুতে কৈছিল যে হয়তো সেইবিলাক কাৰণে আমাৰ ভাৰতত প্ৰাইচটো বঢ়া নাই, মানে হাই খোৱা নাই। কিন্তু ৰিচেণ্ট নিউজ এটা আহিছে, তো তাত কি কৈছে যে আমাৰ যোৱাকালিৰ পৰা 80 পইচা প্ৰতি লিটাৰ পেট্ৰল আৰু ডিজেলত বাঢ়িব। তো কি হৈছে কথাটো, যে আগতে আমাৰ মেইন কষ্টটো সকলোৱে গম পাইছেই, এইটো ৰাছিয়া আৰু ইউক্ৰেইনৰ ৱাৰৰ পৰাই গৈছে। বিশেষ এতিয়া বৰ্তমান বেলেগ একো কষ্ট নাই, মেইন কষ্টটো কনফ্লিক্ট বিটুইন ৰাছিয়ান ইউক্ৰেইনে হৈ আছে। তো কি হৈছে যে আগতে কি আছিলে, 1 বেৰেল, ইয়াত লিখিছোঁ the price of both petrol and diesel are expected to rise further as crude oil prices have increased sharply due to Russia and Ukraine. এইটো মেইন কাৰণটো ৰাছিয়া আৰু ইউক্ৰেইনৰ কনফ্লিক্টটোৱে হয়। দ্য প্ৰাইচ অফ ব্ৰেণ্ড ক্ৰুড, ব্ৰেণ্ড ক্ৰুড মানে কি হয় মই আপোনালোকক জনাইছোঁ। ধৰি লওক এখন আমি সৰুকৈ যদি ভাবোঁ, ধৰক এটা চাৰ্ট আপুনি তৈয়াৰ কৰিছে, নিজে বনাইছে, তো চাৰ্টটোৰ কি কৰিছে, আপুনি এটা বেছ মাৰ্ক ধৰি দিছে, মই এইটো 200 টকাত বেচিম। চ' এই যিটো বেচ প্ৰাইচ, সেই বেচ প্ৰাইচটো সেইবোৰ ওপৰত আপুনি দোকানবিলাকৰ বেলেগ বেলেগ ৰূপত বেচিব। আপুনি যিটো একদম বনাইছে, য'ৰ পৰা ওলাইছে, সেইটো যিটো বেচ মাৰ্ক, চৰি বেচ প্ৰাইচ, সেইটো হৈছে আমাৰ খাৰুৱা তেলৰ কাৰণে ব্ৰেণ্ড ক্ৰুইড প্ৰাইচ বুলি কোৱা হয়, যিটো বেচ হয়। এই বেঞ্চ মাৰ্ক প্ৰাইচটোৰ ওপৰত মানে ভিত্তি কৰি আমাৰ ক্ৰুইড অইলৰ প্ৰাইচবিলাক বাঢ়ি থাকে। এতিয়া বৰ্তমান কিমান বাঢ়িছে, প্ৰায় 40% বাঢ়িছে, বাই প্ৰায় 40% বাঢ়িছে। আৰু 40% বাঢ়িছে মানে আগতে কি আছিলে, এতিয়া যিটো আমাৰ প্ৰাইচ হৈ আছে, তেলৰ যিটো প্ৰাইচিং হৈ আছে, সেইটো কাহাৰ ওপৰত ভিত্তি কৰি আহিছে, $81.6 পাৰ বেৰেলত হৈ আছে। পাৰ বেৰেল মানে এক বেৰেলত যদি $81.6 থাকে, তেতিয়া আমাৰ যিটো প্ৰাইচ হ'ব, সেই প্ৰাইচটো বৰ্তমান হৈ আছে, যিটো আমি মানে পৰহিলৈকে কিনি আছিলোঁ। কিন্তু সেইটো কিমান বাঢ়ি গৈছে বুলি কৈছে, সেইটো বাঢ়ি গৈছে প্ৰায় 40%। 40% বাঢ়িছে মানে কিমান বাঢ়ি গ'ল, $114.2 পাৰ বেৰেল হৈ গৈছে। যিটো $81.6 আছিলে, সেইটো কিমান হৈ গৈছেগৈ, 114.2 পাৰ বেৰেল হৈছে। আৰু বৰ্তমান যিটো হৈ আছে, সেইটো আমাৰ হৈ আছিলে কি, এই $81.6 পাৰ বেৰেলৰ হিচাপত হৈ আছিলে। তো যেতিয়া $114.2 পাই গৈছেগৈ, সেইটো হিচাপত যদি চাবলৈ যাওঁ, তেতিয়া আমি বৰ্তমান 80 পইচা বাঢ়িছে। এতিয়া আপোনাৰ এটা কনচেপ্ট ক্লিয়াৰ কৰি দিওঁ, আমি যিমানবিলাক তেল বাহিৰৰ পৰা কিনো, সেইটো এজ এ বেৰেল আহে, আৰু 1 বেৰেল মানে কিমান জানেনে, অলমষ্ট 159 লিটাৰ হয়, অলমষ্ট 159 লিটাৰ হয়, এক বেৰেলত 159 লিটাৰ হয়। সেইটো মনত ৰাখিব, এইটো এটা কনচেপচুৱেল কুৱেশ্যন আৰু, যে আমি যিমানবিলাক তেল ক্ৰয় কৰোঁ সেইবিলাক বেৰেল কিনো, আৰু এক বেৰেল মানে কিমান, অলমষ্ট 159 লিটাৰ পইণ্টত আছে, অলমষ্ট আমি 159 লিটাৰ বুলি ক'ব পাৰোঁ।
এতিয়া আমাৰ যিবিলাক অইল মাৰ্কেটিং কোম্পানী আছে, অইল মাৰ্কেটিং কোম্পানী যিবিলাকে অইল আমাক বিকে বিভিন্ন দেশত, সেইটো অ' এম চি বুলি কয় একেলগে, তেওঁলোকে কি কৰিছে, 0.8 লিটাৰ বুলি কৈছে, তাৰমানে 80 পইচা বঢ়াইছে, দুইটাতে বঢ়াইছে দেই, অকল ডিজেলৰ পেট্ৰলত বঢ়োৱা নাই, সমানে দুইটাতে বঢ়াইছে। আৰু সেইটো বাঢ়ি পেলাই বৰ্তমান নেশ্যনেল কেপিটেলত মানে হৈছে দেলহিত, দেলহিত কিমান হৈছেগৈ বৰ্তমান প্ৰাইচটো 96.21 পাৰ লিটাৰ ডিজেল, চৰি পেট্ৰলত হৈ আছে, আৰু ডিজেলত হৈছে 87.47 পাৰ লিটাৰ। এইটো বঢ়াৰ পিছত মানে 80 পইচা বঢ়াৰ পিছত, আৰু দ্বিতীয়তে কি হৈছে, আমাৰ যিটো ঘৰুৱা এল পি জি কিনো আমি, বট ইয়াৰ আগতেতো বাঢ়িছিলে, এইটো যিবিলাক মানে কোম্পেনীবিলাকে লয়, কিন্তু আমি যিটো ঘৰুৱা এল পি জি কিনো সেইটো 50 টকা বাঢ়িব, যিটো আমাৰ 14 কেজিমান ওজনৰ হয় সেইটো পায় 50 কেজি, 50 টকা বাঢ়িব। আৰু সেইটো গৈ থৈ পেলাই বৰ্তমান দেলহিত কিমান হৈছেগৈ, 950 টকা হৈছেগৈ। অ'কে, এতিয়া এইটো হৈছে আমাৰ ৰিটেইল প্ৰাইচ, মানে 80 পইচাটো যে পাইছে সেইটো ৰিটেইল প্ৰাইচ। কিন্তু আৰু এটা প্ৰাইচ আছে, যিটো ধৰক এতিয়া আমাৰ অল ইণ্ডিয়া ৰেলৱে হওক বা যিমান ডাঙৰ ডাঙৰ কোম্পানী আছে, জিঅ' হওক বা এয়াৰটেল হওক বা ডিফাৰেঞ্চবিলাক কোম্পানী আছে, যিবিলাকে বহুত ডিজেল কিনে বা অইল কিনে, 2,00,000 মানে 2 লাখ, 2,000 লিটাৰ, 5,000 লিটাৰ, 10,000 লিটাৰ তেনেকুৱা লিটাৰত মানে তেল ক্ৰয় কৰে, সিহঁতৰ বাঢ়িছে প্ৰায় 25 টকা বাঢ়িছে 1 লিটাৰ। এইটো বাল্ক ইউজাৰ বুলি কয়, আমি এইবিলাকতো হৈছে সৰু, সেইটো আমাৰ ৰিটেইলাৰ, কিন্তু বাল্ক ইউজাৰ যিবিলাক বহুত ডাঙৰ ডাঙৰ কোম্পানী হয়, ইণ্ডিয়ান ৰেলৱে আছে, সেইবিলাক কি কৰে, বহুত হাই এমাউণ্টত অইল মানে পাৰ্চেচ কৰে, সিহঁতৰ কাৰণে কিমান বাঢ়িছে, 25 লিটাৰ বাঢ়িছে পাৰ লিটাৰ। অ'কে, তো এইখিনিয়ে হৈছে নিউজটো, আমাৰ বাঢ়িছে কিমান, 80 পইচা বাঢ়িছে, দুইটাতে বাঢ়িছে। আৰু দেলহিৰ কথাটো কৈ আছোঁ, এতিয়া আমিতো অসমত থাকোঁ, অসমৰ কথাটো আনিব লাগিব। এতিয়া এই গোটেইখিনি বঢ়াৰ পিছত অসমত আজিৰ যিটো আহিছে মানে হেৰিটো, সেইটো আহিছে পেট্ৰলত, চৰি ডিজেলত যদি আমি চাবলৈ যাওঁ, ডিজেলত আমাৰ চৰি পেট্ৰলত যদি চাবলৈ যাওঁ, পেট্ৰলত 16 মাৰ্চত যদি চাওঁ, এইটো 94.58, 17 মাৰ্চত 94.58 আছে, এইটো দেখিছেনে, এইটো কনষ্টেণ্ট আছে 94.58, 22 মাৰ্চত 95.38 হৈ গৈছে, আৰু 23 মাৰ্চত 96.3, এইটো আছে আজি, এইটো ক'ত আছে, দেলহিত, চেঞ্জ কিমান আছে, 0.96 হৈছে পেট্ৰল প্ৰাইচত। অ'কে, তো এইখিনিৰ পৰা দেখিছে আমি 21 মাৰ্চলৈকে এইখিনি গোটেইখিনি কনষ্টেণ্ট আছিলে, অলমষ্ট 40 ডেজ 50 ডেজ মানৰ পিছত এইটো বাঢ়িছে, আৰু কালি হঠাৎ বাঢ়ি যোৱা হৈছে, কিমান বাঢ়ি গৈছে, 0.8 পইচা দেখিছে, আৰু আজি কিমান বাঢ়িছে, 0.96, এইটো ডেইলি বেচিছত চেঞ্জ হয়, আমিতো ডেইলি বেচিছত চেঞ্জ হয়, তেলৰ যিটো প্ৰাইচ হয় সেইটো ডেইলি বেচিছত চেঞ্জ হয়, সেইটো বোলে বহুত দিনৰ মূৰত হয় সেইটো নহয়, সেইটো ডেইলি বেচিছত চেঞ্জ হয়, কিন্তু লাষ্ট 40 ডেজত বঢ়া নাছিলে, প্ৰায় দুমাহ আমি যদি চাওঁ প্ৰায় তেতিয়া বঢ়া নাছিলে, কনষ্টেণ্ট আছিলে দেখিছে গোটেইকেইদিন, 16 মাৰ্চৰ যদি মই তাত দেখাইছোঁ, কিন্তু 22 মাৰ্চত বাঢ়ি গৈছে, বাঢ়ি কিমান হৈছে, 95.58 হৈছে, আৰু ইয়াত 0.8 বাঢ়িছে, আৰু ইয়াত বাঢ়িছে 0.96 হৈছেগৈ, 96.3। আজিৰ দিনত, আজিৰ তাৰিখটোত গুৱাহাটীত প্ৰাইচ হৈ আছে 93.34। তো এইটোৱে আছিলে আমাৰ যি তেলৰ দাম বাঢ়িছে, কিয় বাঢ়িছে বুলি ক'বলৈ যদি চাওঁ আমি, মানে মেইনলিটো ইউক্ৰেইন আৰু ৰাছিয়াৰ কনফ্লিক্টৰ কাৰণে গৈছে, তাৰ মাজত আৰু এটা কথা আপোনালোকক জনাই দিওঁ, যে ইণ্ডিয়াই অলমষ্ট 82% তেল ক্ৰয় কৰে, ইম্পৰ্ট কৰে, আৰু সেইটো গোটেই বিশ্বৰ ভিতৰত দ্বিতীয়, ফাৰ্ষ্টতে চাইনা, চাইনাই হায়েষ্ট তেল অইল ইম্পৰ্ট কৰে, আৰু তাৰপিছতে ইণ্ডিয়াই কৰে। আৰু এটা কথা মনে আহিব যে ৰাছিয়াটো দিছেই 25% অইলটো ডিছকাউণ্ট কৰি দিছে, তথাপিতো কিয় বঢ়া নাই, এটা কথা আপোনালোকক জনাই থওঁ, ৰাছিয়াৰ পৰা ভাৰতে একদম কম এমাউণ্টৰ, তাৰমানে যদি 100% যদি আমি টোটেল ধৰোঁ, তাৰ 2%হে কি কৰে, ৰাছিয়াৰ পৰা ক্ৰয় কৰে, গতিকে ৰাছিয়াই যদি ডিছকাউণ্টত দিও, ইণ্ডিয়াৰ কিন্তু বিশেষ একো মানে চেঞ্জ নহয় অইলৰ প্ৰাইচত, অলমষ্ট 98%ই বেলেগৰ পৰা কৰে, সবতকৈ হায়েষ্ট ইম্পৰ্টাৰটো হৈছিলে ইৰাক, দেন ইৰাণ, দেন ৰাছিয়া, ইউ এছ এ পৰা বহুতখিনি কৰে, কিন্তু বৰ্তমান ইৰাণৰ ওপৰত চেংচন লগাই থৈছে ইউ এছ এ, তাৰ তাৰ পৰা সেইকাৰণে তেলবিলাক অহা নাই, তো ৰাছিয়াৰ পৰা যদি কমায়ো দিয়ে তথাপিতো আমাৰ একো চেঞ্জ নহয়, বিকজ ৰাছিয়াৰ পৰা মানে 2% মানুহে কৰে, বাকীটো বেলেগৰ পৰা কৰে, আপে ক্লাছ কাণ্ট্ৰি আছে সেইবিলাকৰ পৰা কৰে, চৌদি আৰৱ আছে সেইবিলাক বিভিন্ন কাৰণৰ পৰা কৰে, ইউ এছ এৰ পৰা কৰে, কিন্তু ৰাছিয়াই সেইকাৰণে ডাঙৰ ডিছকাউণ্ট দিলেও আমাৰ একো ফৰক নপৰে, মানে সেইখিনিয়ে কথা আপোনালোকক জনাবলৈ ভাবিলোঁ, জনাই থওঁ,
এইটো ডে টু ডে লাইফত যিহেতু আমাক লাগি থাকে, সেইকাৰণে এইখিনি জনাই থ'ম বুলি ভাবিলোঁ। গতিকে সকলোকে ধন্যবাদ, এইখিনি আছিলে, থেংক ইউ।